প্রধানমন্ত্রী নরে্র মোদী আজির কবাটাও উন্নয়ন প্রকল্পের উদ্বোধন আর আধারশিলা স্থাপন কৰিব। প্রধানমন্ত্রীগার ঘুরলি যারহাটের হুলোনা পথারত দুই লাখ বসুকানার চৌরাশি ফুট উচ্্পতার একটা প্রতিমূর্তি অনুষ্ঠান করব কংগ্রেসের আসন্ন লোকসভা নির্বাচনের বাইরে প্রার্থীর তালিকা প্রকাশ

প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী কালি তিনিদিনীয়া অসম অৰুণাচল প্ৰদেশ পশ্চিমবংগ আৰু উত্তৰ প্ৰদেশ ভ্ৰমণসচিৰে কাৰ্বিমেলাত উপস্থিত হয় প্ৰধানমন্ত্ৰী ৰাষ্ট্ৰীয় উদ্যান পৰিদৰ্শন কৰিব ইয়াৰ পিছতো তেওঁ অৰুণাচল প্ৰদেশৰ ইটানগৰলৈ ৰাওনা হ'ব তাত তেওঁ বিকশিত ভাৰত বিকশিত উত্তৰ পূব কাৰ্যসূচীত ভাগ ল'ব তেওঁ লগতে চলা সুৰংগ ৰাষ্ট্ৰীয় নামত উৎসৰ্গা কৰিব আৰু প্ৰায় দহ হাজাৰ কোটি টকা ব্যয় সাপেক্ষ উন্নতিৰ আঁচনিৰ শুভাৰম্ভ কৰিব এই আঁচনিটো প্ৰধানমন্ত্ৰীয়ে প্ৰায় পঁচপন্ন হাজাৰ ছশ কোটি টকাৰে ৰূপায়ণ কৰিবলগীয়া মণিপুৰ মেঘালয় নাগালেণ্ড ছিকিম ত্ৰিপুৰা আৰু অৰুণাচল প্ৰদেশৰ কেইবাটাও উন্নয়নমূলক প্ৰকল্পৰ উদ্বোধন আৰু আধাৰশিলা স্থাপন কৰিব অৰুণাচল প্ৰদেশৰ পৰা উভতি আহি প্ৰধানমন্ত্ৰীগৰাকীয়ে বিয়লি যোৰহাটৰ হোলেঙা পথাৰত আহোম ৰাজত্বকালৰ মহান যুদ্ধা তথা অসমীয়া জাতিৰ শৌৰ্য বীৰ্য সাহস আৰু প্ৰেৰণৰ প্ৰতীক বি লাচিত বৰফুকনৰ চৌৰাশী ফুট উচ্চতাৰ এটা প্ৰতিমূৰ্তি অনুষ্ঠান কৰিব তাৰপাছত প্ৰধানমন্ত্ৰীগৰাকীয়ে যোৰহাট নগৰৰ সমীপৰ মেলেং মেতেলী পথাৰত এখন জনসভাতো ভাগ ল'ব এই সভাৰ পৰাই তেওঁ ভাৰ্চুৱেল ব্যৱস্থাৰ জৰিয়তে ওঠৰ হাজাৰ কোটি টকা ব্যয় সাপেক্ষ কেইবাটাও প্ৰকল্প উদ্বোধন কৰি জনসাধাৰণৰ বাবে উৎসৰ্গা কৰাৰ লগতে আন কেইবাটাও প্ৰকল্পৰ আধাৰশিলাও স্থাপন কৰিব প্ৰধানমন্ত্ৰী মোদীয়ে তিনিচুকীয়া চিকিৎসা মহাবিদ্যালয় আৰু চিকিৎসালয় গুৱাহাটীস্থ বিগুৰুৱা কৰ্কট ৰোগ প্ৰতিষ্ঠানৰ এটা শিশু পৰিচৰ্যা কেন্দ্ৰ বাৰীৰ পৰা গুৱাহাটীলৈ তেল আৰু গেছৰ পাইপলাইন আৰু অইল ইণ্ডিয়া লিমিটেডৰ দুটা খাৰুৱা তেল প্ৰেৰণ কেন্দ্ৰ আনুষ্ঠানিকভাৱে উদ্বোধন কৰিব একেদৰে তেওঁ শিৱসাগৰ চিকিৎসা মহাবিদ্যালয় আৰু চিকিৎসালয় গুৱাহাটী আৰু ডিগব শোধনাগাৰৰ সম্প্ৰসাৰণ প্ৰকল্প আৰু গুৱাহাটীৰ বেডকুছিত স্থাপন কৰিবলগীয়া ভাৰতীয় ৰেল নিগমৰ প্ৰস্তাৱিত টাৰ্মিনেল এটাৰ আধাৰশিলাও নেটেলীপথাৰৰ জনসভাৰ পৰাই ভাৰ্চুৱেল ব্যৱস্থাৰে স্থাপন কৰিব এইবোৰৰ উপৰি শ্ৰীমোডীয়ে ধূপধৰাৰ পৰা চৰিগাঁৱলৈ আৰু মৌ বঙাইগাঁৱৰ পৰা সৰভোগলৈ দৌশ ৰেলপথৰ দুটা প্ৰকল্প ৰাট্টপতি উৎসৰ্গা কৰিব এই অনুষ্ঠানতে প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ অধীনত নিৰ্মিত পাঁচ লাখ পঞ্চাছ হাজাৰৰো অধিক বাসগৃহৰ গৃহ প্ৰৱেশ অনুষ্ঠানো তেওঁৰ ভাৰ্চুৱেল ব্যৱস্থাৰে সম্পন্ন কৰিব পাছত শ্ৰীমোদীৰ পশ্চিমবংগৰ শিলিগুৰিলৈ যাব আৰু বিয়লি এটা ৰাজহুৱা অনুষ্ঠানত অংশগ্ৰহণ কৰিব শ্ৰীমোদীয়ে পশ্চিমবংগত প্ৰায় চাৰি হাজাৰ পাঁচশ কোটি টকা ব্যয় সাপেক্ষ একাধিক উন্নয়নমূলক প্ৰকল্পৰ উদ্বোধন আৰু আধাৰশিলা স্থাপন কৰিব সোমবাৰৰ ভাগলৈ প্ৰধানমন্ত্ৰী উত্তৰ প্ৰদেশৰ বাৰাণসীত উপস্থিত হ'ব আৰু শ্ৰীকাশে বিশ্বনাথ মন্দিৰত পূজা অৰ্চনা আগবঢ়াব প্ৰধানমন্ত্ৰীয়ে কাইলৈ উত্তৰ প্ৰদেশত বিয়াল্লিছ হাজাৰ কোটিৰো অধিক টকা ব্যয়ৰে ৰূপায়ণ কৰিবলগীয়া কেইবাটাও উন্নয়নমূলক প্ৰকল্পৰ উদ্বোধন আৰু আধাৰশিলা স্থাপন কৰিব বিয়লিৰ ভাগলৈ প্ৰধানমন্ত্ৰীয়ে ভিডিঅ' কনফাৰেলিং ব্যৱস্থাৰে ছত্তিশগড়ত মহাত বন্দনা যোজনাৰ প্ৰথম কিস্তিৰ ধন মোকলাই দিব কংগ্ৰেছৰ আসন্ন লোকসভা নিৰ্বাচনৰ বাবে ঊনচল্লিশগৰাকী প্ৰাৰ্থীৰ প্ৰথমখন তালিকা প্ৰকাশ কৰিছে এই অনুসাৰে কংগ্ৰেছ নেতা ৰাহুল গান্ধীয়ে তেওঁৰ বৰ্তমানৰ লোকসভা আসন কেৰালাৰ ৱায়ানাত তে বেণুগোপালে আলপুজা আৰু চচিত থাৰুৰে তিৰুৱনন্তপুৰমৰ পৰা নিৰ্বাচনী যুঁজত অৱতীৰ্ণ হ'ব ছত্তিশগড়ৰ প্ৰাক্তন মুখ্যমন্ত্ৰী ভূপেশ ৱাৰ্গেলে ৰাজবন্দী গাঁও আৰু যুখনাম মহন্তে কৰবাৰ পৰা প্ৰতিদ্বন্দ্বিতা আগবঢ়াব বিনফিং এছ পালা মেঘালয়ৰ শ্বিলং লোকসভা সমষ্টিত দলীয় প্ৰাৰ্থী হ'ব দলটোৱে ছত্তিশগড়ৰ ছখন কৰ্ণাটকৰ সাতখন কেৰালাৰ ষোল্লখন তেলেংগানাৰ চাৰিখন মেঘালয়ৰ দুখন আৰু নাগালেণ্ড ছিকিম ত্ৰিপুৰা আৰু লাক্ষাদ্বীপৰ একোখনকৈ আসনৰ বাবে প্ৰাৰ্থীৰ নাম ঘোষণা কৰিছে দলৰ কেন্দ্ৰীয় নিৰ্বাচন কমিটীয়ে প্ৰাৰ্থীৰ নামসমূহ চূড়ান্ত কৰিছে কৃষি আৰু কৃষক কল্যাণ মন্ত্ৰী অৰ্জুন মুণ্ডাই দেশৰ খেতিয়কসকলক তথ্য সেৱা আৰু সুবিধাৰে সুসমূদ্ধ কৰি সবল কৰি তোলাৰ লক্ষ্যৰে কালি নতুন দিল্লীত কৃষি ভৱনত স্থাপন কৰা কৃষি সংহত কামাণ আৰু নিয়ন্ত্ৰণ কেন্দ্ৰও মুকলি কৰে এই উপলক্ষে শ্ৰীমুণ্ডাই কয় যে সমগ্ৰ দেশৰ খেতিয়কসকলক আমনিৰ্ভৰশীল কৰি তোলাৰ উদ্দেশ্যে মন্ত্যালয়ে এই উদ্ভাৱনী পদক্ষেপ গ্ৰহণ কৰিছে তেওঁ কয় যে খেতিয়কসকলক কৃষি খণ্ডৰ বাস্তৱিকতাৰ বিষয়ে তথ্য যোগান ধৰা আৰু খণ্ডটো প্ৰকৃত সমস্যাৰ বিষয়ে অৱগত কৰাই এই দুমূৰ মূল উদ্দেশ্য তেওঁ কয় যে বাস্তৱিক তথ্যৰ উপলব্ধতা আৰু বিশ্লেষণে কৃষকসকলৰ সমস্যা সমাধান কৰাত সহায় কৰিব আৰু তেওঁলোকৰ সামৰ্থ বৃদ্ধি পাব খেতিয়কসকল বিভিন্ন চৰকাৰী আঁচনিৰ উপকাৰ লাভ কৰিবলৈ সমৰ্থ হ'ব বুলি মন্ত্ৰীগৰাকীয়ে উল্লেখ কৰিছে মহিলা আৰু শিশু বিকাশ মন্ত্যালয়ে আজিৰে পৰা তেইছ মাৰ্চলৈ পৰিপুষ্টি প্ৰশেষ দুহেজাৰ চৌবিছ আয়োজন কৰিছে এই সময়ছোৱাত পৰিপুষ্টিও শিক্ষাও আৰু গৰ্ভৱতী মহিলাৰ পৰিপুষ্টি আৰু স্বাস্থ্য বিষয়ক খাদ্যাভ্যাস সম্পৰ্কে ব্যাপক সজাগতা সৃষ্টি কৰা হ'ব আৰু সমূহীয়া অনুষ্ঠানৰ আয়োজন কৰা হ'ব মন্ত্যালয়ে এটা বিবৃতিযোগে কৈছে যে এই বিষয়ৰ সৈতে জড়িত অন্য গুৰুত্বপূৰ্ণ বিষয় সন্দৰ্ভত ৰাজ্য আৰু সহযোগী মন্ত্যালয় তথা বিভাগে সজাগতামূলক অনুষ্ঠানৰ আয়োজন কৰিব আকাশবাণীৰ বাতৰি সেৱা বিভাগে পূৰ্ণকালীন চুক্তিবিত্তিত আকাশবাণীৰ আঞ্চলিক বাতৰি বিভাগৰ বাবে এডিটৰিয়েল এক্সিকিউটিভ নিউজ লিডাৰ কাম ট্ৰান্সলেটৰ পদৰ বাবে অভিজ্ঞতাসম্পন্ন প্ৰাৰ্থীৰ পৰা আবেদন পত্ৰ বিচাৰিছে পদৰ সংখ্যা দুটা আৰু চুক্তিৰ প্ৰাৰম্ভিক ম্যাদ দুবছৰ আবেদন পত্ৰ দাখিলৰ শেষ তাৰিখত প্ৰাৰ্থীৰ বয়স আঠাৱন্ন বছৰতকৈ কম হ'ব লাগিব প্ৰতিমাহে দৰমহাৰ নিৰিখ চল্লিছ হাজাৰৰ পৰা পঞ্চাছ হাজাৰ টকা আৱশ্যকীয় অৰ্হতা প্ৰাৰ্থীৰ যিকোনো বিষয়ৰ স্নাতক হোৱাৰ লগতে কোনো বাতৰি সংস্থা বা প্ৰকাশন গোষ্ঠীত তিনি বছৰতকৈ অধিক কাম কৰাৰ অভিজ্ঞতা থাকিব লাগিব বিতং তথ্যৰ বাবে প্ৰাৰ্থীয়ে আমাৰ ৱেবছাইট নিউজ অন এ আৰ ডট গভ ডট ইন ভেকেন্সি চাব পাৰে আবেদন পত্ৰ দাখিলৰ অন্তিম তাৰিখ ঊনৈছ মাৰ্চ ধাৰ্য কৰা হৈছে ভাৰতৰ ছাত্তিক ছাইৰাজ চান্তি ৰেড্ডী আৰু চিৰাগ চেট্টিৰ যুটিটো ফ্ৰেঞ্চ অপেন বেডমিণ্টন প্ৰতিযোগিতাৰ পুৰুষৰ ডাবলছৰ ছেমি ফাইনেলত প্ৰৱেশ কৰিছে ভাৰতৰ আন এগৰাকী খেলুৱৈ লক্ষ্য চেনেও প্ৰতিযোগিতাৰ পুৰুষৰ ছিংগলছৰ ছেমি ফাইনেলত স্থান নিশ্চিত কৰিছে স্বাপ্তিক ছাইৰাজ আৰু চিৰাগৰ যুটীটোৱে কালি পেৰিছত অনুষ্ঠিত কোৱাৰ্টাৰ ফাইনেলত থাইলেণ্ডৰ চুপাক জুমকো আৰু কিপনাংকো কেড্ৰেইনৰ যুটীটোক একৈছ ঊনৈছ একৈছ তেৰ পোনপটীয়া গেমত পৰাস্ত কৰে ভাৰতীয় যুটীটোৱে আজিৰ ছেমি ফাইনেলত দক্ষিণ কোৰিয়াৰ টিঅ' চেং জে আৰু কাং য়ুন হুকৰ বিৰুদ্ধে অৱতীৰ্ণ হ'ব ইপিনে ৰেক্সাছেনে কালি পুৰুষৰ ছিংগলছৰ কোৱাৰ্টাৰ ফাইনেলত ছিংগাপুৰৰ লিং ই ঊনৈছ একৈছ একৈছ পোন্ধৰ একৈছ তেৰ দামত পৰাস্ত কৰে অৱশ্যে ভাৰতত তৃষা জলি আৰু গায়ত্ৰী গোপী চান্দৰ যুটীটো চীনৰ ছেন কিং চেন আৰু জিঅাইনৰ হাতত একৈছ ওঠৰ একৈছ সাত গেমত পৰাজিত হৈ প্ৰতিযোগিতাৰ পৰা বাহিৰ হৈছে চতীৰ্থ খেলুৱৈ পি ভি সিন্ধুৱে মহিলা ছিংগলছৰ কোৱাৰ্টাৰ ফাইনেলত চীনৰ ছেন য়ু ফেৰ হাতত চৌবিছ বাই সোতৰ একৈছ ওঠৰ একৈছ ডিমত পৰাজিত হৈ প্ৰতিযোগিতাৰ পৰা বিদায় লৈছে ইউ পি ৱাৰিয়াৰ্ছে যোৱা নিশা দিল্লীৰ অৰুণ জেটলী ট্টেডিয়ামত অনুষ্ঠিত মহিলা প্ৰিমিয়াৰ লীগ ক্ৰিকেট প্ৰতিযোগিতাৰ এখন ৰোমাঞ্চকৰ খেলত দিল্লী কেপিটেলছক এক ৰাণত পৰাস্ত কৰে খেলখনত ইউ পি ৱাৰিয়াৰ্ছে টছত জিকি প্ৰথমে বেট ধৰাৰ সিদ্ধান্ত লৈ নিৰ্ধাৰিত বিছ অভাৰত আঠ উইকেটৰ বিনিময়ত এশ আঠত্ৰিশ ৰান সংগ্ৰহ কৰিছে প্ৰত্যুত্তৰত দেলহী কেপিটেলছে উইণ্ডাৰ্ছ অভাৰ আৰু পাঁচটা বলত আটাইকেইটা উইকেট হেৰুৱাই এশ সাতত্ৰিশ ৰাণহে কৰিবলৈ সমৰ্থ হয় খেলখনত ইউ পি ৱাই এছৰ দীপ্তী শৰ্মাই বেটে বলে উজ্জীৱিত প্ৰদৰ্শন আগবঢ়ায় দীপ্তি শৰ্মাই আঠচল্লিছটা বলত ঊনষাঠি ৰান কৰাৰ লগতে হেট্ৰিক চাৰিটা উইকেট দখল কৰে দীপ্তিক শৰ্মাক প্লেয়াৰ অব দ্য মেচ হিচাপে ঘোষণা কৰা হয় প্ৰতিযোগিতাত আজি একেখন ষ্টেডিয়ামত হ'বলগীয়া এখন খেলত গুজৰাট জায়েন্স মুম্বাই ইণ্ডিয়ানছৰ বিৰুদ্ধে অৱতীৰ্ণ হ'ব খেলখনত সন্ধিয়া চাৰে সাত বজাত অনুষ্ঠিত হ'ব ভাৰত ইংলেণ্ডৰ বিৰুদ্ধে ধৰ্মশালাত অনুষ্ঠিত চলিত টেষ্ট ক্ৰিকেট শৃংখলাৰ পঞ্চম তথা অন্তিমখন খেলত ৰোহিত শৰ্মা আৰু চিভিলংগুলৰ আকৰ্ষণীয় শতকে শক্তিশালী স্থিতিত উপনীত হৈছে ভাৰতে আজি খেলৰ তৃতীয় দিনা আঠটা উইকেটৰ বিনিময়ত কালি সংগ্ৰহ কৰা চাৰিশ তেসত্তৰ ৰাণৰ পৰা প্ৰথম ইনিংছৰ খেল আৰম্ভ কৰিব দ্বিতীয় দিনৰ খেলৰ সামৰণি পৰত কুলদীপ যাদৱে সাতাইছ আৰু যশপ্ৰীত বুমৰাহে ঊনৈছ ৰাণ কৰি খেলি আছিল ভাৰতে হাতত দুটা উইকেট বাকী থকা অৱস্থাত ইংলেণ্ডৰ প্ৰথম ইনিংছতকৈ দুশ পঁচপন্ন ৰাণত আগবাঢ়ি আছে বাতৰি শেষ কৰাৰ পূৰ্বে পঢ়ি দিছো প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আজি অসমৰ কেইবাটাও উন্নয়নমূলক প্ৰকল্পৰ উদ্বোধন আৰু আধাৰশিলা স্থাপন কৰিব প্ৰধানমন্ত্ৰীগৰাকীয়ে বিয়লি যোৰহাটৰ হোলো পথাৰত জিৰ লাচিত বৰফুকনৰ চৌৰা শিশুত উচ্চতাৰ এটা প্ৰতিমূৰ্তি উন্মোচন কৰিব কংগ্ৰেছে অসমীয়া লোকসভা নিৰ্বাচনৰ বাবে ঊনচল্লিশগৰাকী প্ৰাৰ্থীৰ প্ৰথমখন তালিকা প্ৰকাশ কৰিছে আৰু ভাৰতৰ চেট্ৰীক ছাইৰাজ জংকি ৰেড্ডী আৰু চিৰাজ চেত্ৰীৰ যুটীটো ছিংছ অপেন বেডমিণ্টন প্ৰতিযোগিতা পুৰুষৰ ডাবলছৰ ছেমি ফাইনেলত প্ৰৱেশ কৰিছে মুখ্য চেনেও প্ৰতিযোগিতাৰ পুৰুষৰ ছিংগলছৰ ছেমি ফাইনেলত স্থান নিশ্চিত কৰিছে